প্ৰথম পুৰুষীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ উৰুকাৰ দিনা বটদ্ৰোৱাৰ হাতীচুঙৰ ঢেকিয়াল বিলত সমূহীয়া মৎস্য চিকাৰ। নগৰ হাতীচুং মৌজাৰ ঐতিহাসিক ঢেকিয়াল বিল আৰু দীঘলী বিলত সমূহীয়া মৎস্য চিকাৰ। যুগ যুগ ধৰি প্ৰতি বছৰে বহাগ বিহুৰ উৰুকাৰ দিনা নগঞা ৰাইজে পৰম্পৰাগতভাৱে পালন কৰি আহিছে এই সমূহীয়া মাছ ধৰা উৎসৱ। আজিও বিগত বৰ্ষবোৰৰ দৰে গঞা ৰাইজে ব্যাপক উৎসাহ উদ্দীপনাৰ মাজেৰে পালন কৰে এই সমূহীয়া মাছ ধৰা উৎসৱ। পুৱাৰে পৰা বটদ্ৰোৱা, জাজৰী, নসত্ৰ, ৰাইডঙীয়া, চকলাখা, মাজগাঁও, গাখুজোৱা, শিমলুগুৰি, নমাটি আদি ঠাইৰ পৰা ঢেকিয়াল আৰু দীঘলী বিললৈ মাছ ধৰিবলৈ আৰু মাছ ধৰাৰ মনোৰম দৃশ্য উপভোগ কৰিবলৈ শিলদল ভাঙি আহিছে ৰাইজ। কোনোৱে যদি পাইছে ৰৌ, কোনোৱে আকৌ প্ৰকাণ্ড শল ধৰি আনন্দত মতলীয়া হৈ পৰে। মুঠৰ ওপৰত মাছ ধৰিবলৈ অহা সকলো লোকে সৰু বৰ মাছ ধৰি উৰুকাৰ নিশা তৃপ্তিৰে এসাঁজ খাব। অগণন ৰাইজৰ উপস্থিতিৰে উখল মাখল হৈ পৰা দেখা যায় দীঘলী বিলৰ দুয়োপাৰ। এনেদৰে বিভিন্ন জাতি ধৰ্মৰ ভেদাভেদ নেওচি সমবেত হোৱা বিহুবুলীয়া জনতাই বিহু গীত গাই বিলৰ প্ৰাংগণত সমন্বয়স্থলীত পৰিণত কৰি এক সুকীয়া পৰিৱেশৰ সৃষ্টি কৰে। সকলো আমাৰ ৰাইজৰ ফালৰ পৰা, আমাৰ হাতীচুং গোটেই এৰিয়া জাজৰী সদস্যৰ ফালৰ পৰা আপোনালোকক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ৰঙালী বিহু। বটদ্ৰোৱাৰ পৰা আজাহাৰুদ্দিন আহমেদৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পীচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, লো ডাউন পেমেণ্ট উইথ লো ROI-ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পীচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পীচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 6006 5482 আৰু 6003718097 আৰু 7002673905।